বেক টু মাই নিউ অপজিট মই উপস্থিত হৈছোঁ আহি নগাঁও ডিষ্ট্ৰিক্ট জলাগাঁৱত উপস্থিত হৈছোঁ এখন বিশেষ এখন গাহৰি ফাৰ্মত যোনজন ফাৰ্মাৰ এই গাহৰি ফাৰ্মখন বনাইছে আমি তেখেতকো চিনাকি কৰি দিম তাৰ আগতে যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বলক ভিডিঅ'টো তেন্তে আৰম্ভ কৰি দিওঁ মই প্ৰথমতে দেখাই লওঁ কি প্ৰজাতিৰ গাহৰি আছে আৰু তাৰপিছত আপোনালোকক ফাৰ্মাৰজনৰ সাক্ষাৎকাৰ লৈ আছোঁ আৰু নম্বৰটো দিয়া থাকিব ডেছক্ৰিপশ্যনত আপোনালোকে সেই নম্বৰটো লৈ পিনে কণ্টেক্ট কৰিব পাৰিব গাহৰি পোৱালি লাগিলে কণ্টেক্ট কৰিব পাৰিব কি প্ৰজাতিৰ গাহৰি আছে আপোনালোকৰ সকলো এইটো আপোনাৰ কি প্ৰজাতি হয় এইটো আপোনাৰ য়ৰ্কশ্বায়াৰ আৰু ডিউৰকৰ ক্ৰছ পোৱালিটো এইটো আমাৰ এইটো পাঠা হয় ন এইটো ফাৰ্মৰ বছ ইয়াৰ বয়স বেছি নহয় ইয়াৰ বয়স 15 মাহমান হৈছে ইয়াৰ 15 মাহমান হৈছে নেকি হয় এইটো আপোনাৰ নেক্সট কেবিন এইটো এটা তোমাৰ পাঠা ৰাখিছোঁ এইটো এটা য়ৰ্কশ্বায়াৰ হয় ইয়াৰো বয়স দুইটা সমান আপোনাৰ নেক্সট কেবিনত এয়া পোৱালি আছে এইও গুংগুৰৰ ক্ৰছ হয় এই পোৱালিটো তোমাৰ 11টা আছে 11টা হয় 11টা কেইটা দিছিলে এই তোমাৰ 12টা দিছিলে হয় এতিয়া বৰ্তমান 11টা আছে হয় এইটো কেবিনত তোমাৰ পোৱালি কেইটা আছে এইটো ইয়াত পোৱালি চব বিক্ৰী কৰিবলগীয়া হৈ আছে বিক্ৰী কৰিব লগা হৈছে মাকৰ পৰা উইন কৰা হৈ গ'ল হয় 55 দিনমান হৈছে আৰু ইয়াৰ পোৱালি 55 দিন এইটো যে দিছে কিয় দিছে এইটো অত দিন কানি ফুল এইটো পানী খাই এইটো পানী খাব কাৰণে গাহৰি এনেকৈ পানী খাই আছে এইফালে কেইদিন হৈছে এই পোৱালিকেইটা এই পোৱালি তোমাৰ আজি 3 দিন হৈছে পোৱালি 3 দিন হৈছে ন হয় এইটো কি প্ৰজাতি এইটো একেই গুংগুৰু হয় য়ৰ্কশ্বায়াৰৰ লগত ক্ৰছ হয় এইটো আপোনাৰ কি প্ৰজাতি এইটো F1 বুলি কয় F1 এইটো ক'ৰ পৰা সংগ্ৰহ কৰিছিলে এই আমাৰ ওচৰে পাঁজৰে সংগ্ৰহ কৰা হৈছে হয় তোমাৰ এই গাভিনী হয় গাভিনী পৰি আছে নেকি কেইমাহ হৈছে এই 2 মাহ হ'ল এতিয়া 2 মাহ হ'ল এইখন আমাৰ প্ৰথম বনোৱা হৈছিলে এইখন প্ৰথম বনাইছিলে আপুনি হয় প্ৰথম বনোৱা হৈছিলে এইফালে এইকেইটা আপুনি বিক্ৰী কৰিবলগীয়া হৈ আছে এয়া বিক্ৰী কৰিব লগা পোৱালি মাকৰ পৰা আঁতৰাই ৰাখিছে ইফালে চাওক পাৰ হ'বৰ কাৰণে চেষ্টা কৰি আছে এইটো কি প্ৰজাতি আছিলে বুলি কৈছিলে এইটো য়ৰ্কশ্বায়াৰ ন পাৰ হৈ যায় নেকি ৱাল পাৰ হৈ যায় বাঁহ বান্ধি দিছোঁ সিদিনাখন তোমাৰ এই জপিয়াই পাৰ হৈ গৈছে দাদা পোনপ্ৰথমে মোৰ চেনেলত স্বাগতম জনাইছোঁ প্ৰথমে আপোনাৰ পৰিচয়টো জনাব নমস্কাৰ মোৰ নাম নিতানন্দ শইকীয়া গাহৰি পালনৰ লগত কেতিয়াৰ পৰা জড়িত হৈ আছে মোৰ মিনিমাম 15 মাহমান হৈছে আৰু হয় বৰ্তমান আপোনাৰ ফাৰ্মত কিমান ডাঙৰ গাহৰি আৰু পোৱালি গাহৰি আছে ডাঙৰ গাহৰি তোমাৰ 15জনীমান আছে হয় পোৱালি মিনিমাম 40টামান আছে পোৱালি বিক্ৰী কৰিবলগীয়া হৈ আছে বিক্ৰী কৰিব লগা হৈ আছে গাহৰি জাতসমূহ ক'ৰ পৰা সংগ্ৰহ কৰিছিল জাতসমূহ মোৰ দাদা আছে তেওঁৱে আনি দিছে তেওঁৱে জাতবোৰ আনিছে ইমান বছৰ গাহৰি পালন কৰি আছে আপোনাৰ মনলৈ কেনেকৈ অনুভৱ হ'ল গাহৰি পালন কৰি এটা দিশত আগবাঢ়ি যাম বুলি দেখিছোঁ ইউটিউববিলাকত আৰু ওচৰ চুবুৰীয়া মোবাইলত পোহা দেখিছোঁ তাকে পুহিলোঁ আৰু পুহি বিশেষ বেয়া লগা নাই ভালেই লাগিছে গাহৰি পোৱালিৰ ক্ষেত্ৰত কেনেধৰণৰ যত্ন ল'ব গাহৰি পোৱালি মেইন থিং তোমাৰ বায়'ছিকিউৰিটি মেইনটেইন কৰাটো মেইন গাহৰি এতিয়া যি মহামাৰী চলি আছে সেই মহামাৰীৰ পৰা বাচিবলৈ হ'লে আপুনি চাফ চিকুণ কৰি ৰাখিব লাগিব হয় আৰু য'ৰ পৰাই মানুহ আহি সোমাব দিব নালাগিব বায়'ছিকিউৰিটিটো মেইনটেইন কৰিব লাগিব 100% মেইনটেইন কৰিব লাগিব আৰু লগতে আপুনি গাহৰি মাংস খাই ফাৰ্মত ভিজিট কৰিব নালাগিব আৰু সেয়ে আপোনাৰ বছৰি ইনকম কিমানমান হৈছে বছৰি ইনকম
7 লাখ মান হৈছে আৰু 7 লাখ মান হৈছে ন নতুন গাহৰি পালকৰ ক্ষেত্ৰত কি পৰামৰ্শ দিব বিচাৰিব এতিয়া নতুন গাহৰি যিসকলে পুহিম বুলি ভাবিছে প্ৰথম তেওঁ কনষ্ট্ৰাকশ্যনটো ভাল লাগিব তাৰপিছত হ'ল পোৱালি বিটটো ভাল হ'ব লাগিব কম খৰচতে এখন ফাৰ্ম কেনেকৈ গঢ়িব পাৰি কম খৰচত বুলি ক'বলৈ গ'লে আমিতো এতিয়া আপোনাৰ বাঁহৰটো বনাই লৈছে এইটো কম খৰচতে হয় বাঁহৰে বনাই কম খৰচত কম খৰচত এইটো বাঁহৰে একেবাৰে ধুনীয়াকৈ গঁৰাল বনাই বা কেবিন বনাই পিনে বৰ্তমান ফাৰ্মখনত কিমানটা গাহৰি আছে আৰু কেবিন কেইটামান আছে বাৰু কেবিন তোমাৰ মই নতুনকৈ পকাকৈ বনাইছোঁ পকাকৈ নতুনকৈ বনাইছোঁ তাৰ কাষত তোমাৰ প্ৰথমে বনাইছিলোঁ সেইখন তোমাৰ হেৰি হ'ল প্ৰথম আপুনি এইখন বনাইছিলে প্ৰথম সিফালৰখন বনাইছিলোঁ কনষ্ট্ৰাকশ্যনটো ইমান ঠিক নহ'লে তেতিয়া প্ৰথম নতুন আছিলোঁ আমিও নাজানিছিলোঁ কেনেকৈ বনালে কেনেকুৱা কি হয় তাৰপিছত এতিয়া এইবাৰ নতুনকৈ এখন ফাৰ্ম বনাইছোঁ পকাকৈ বনাইছোঁ আপোনাৰ ভৱিষ্যত পৰিকল্পনা বুলি ক'বলৈ হ'লে আৰু বনোৱা মোৰ মন হাৰি আছে হয় আপোনাৰ মাহত কিমানমান খৰচ হয় বাৰু মাহত এইটো বাজেটটো চাব লাগিব হয় মিনিমাম 15-20 হাজাৰমান টকা খৰচা হয় এতিয়া গাহৰিক কি ভিটামিন খুৱাই আছে বেছিভাগ কেলছিয়ামটোৱে খুৱাওঁ খুৱাই আছে কেলছিয়ামেই খুৱাওঁ আৰু বেলেগ তেনেকুৱা মেডিচিন ইউজ নকৰোঁ আমি কৰিব লগাটো হ'লে কিবা কিবি হ'লে কৰোঁ আৰু তেতিয়া আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত যাই কমেণ্ট কৰি জনাওক ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো ইমানতে বিদায় লৈছোঁ বাই